ডবকাৰ সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি। দুই কৰ্মচাৰীৰ মাজত লাগিল প্ৰচণ্ড মাৰপিট। এজন কৰ্মচাৰীৰ ফোন নাম্বাৰ দিয়াকৈ সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। চতুৰ্থ বৰ্গৰ কৰ্মী আৰু ব্লক সমন্বয়কৰ মাজত লগা প্ৰচণ্ড মাৰপিটক লৈ কাৰ্যালয় চৌহদত বিৰাজ কৰিলে তীব্ৰ চাঞ্চল্য। ডবকাৰ পুৰাণ বজাৰস্থিত বিন্নাকান্তি সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ৰ ভিতৰত হোৱা মাৰপিট তথা সমগ্ৰ খেলা হেঁচাৰ দৃশ্য বন্দী কৰি ৰাখিলে মোবাইলৰ কেমেৰা। মই পাব্লিকক নাম্বাৰ দিয়াৰ কাৰণে সি মোৰ ওপৰত গৰম হৈ গৈছে। সি দায়িত্বত আছে বিকলাংগত, কিন্তু দায়িত্ব থকা অৱস্থাত মই নাম্বাৰ দিয়াৰ কাৰণে সি গৰম হৈ গৈছে। মাৰপিট মানে পুৰা মাৰপিট কৰিছে। এতিয়াতো আপোনালোকে দেখা পাইছে, আপোনালোকৰ সন্মুখত মোক মাৰপিট কৰিছে এনামুদ্দিন আৰু এই কিছুমান পাব্লিক, উদ্দণ্ড পাব্লিক, এনামুদ্দিন ফুৰ্চনৰ মানুহ হয় হয় আৰু বিকলাংগৰ কাম কৰে। এতিয়া বিকলাংগৰ মানুহ দুই তিনিদিনৰ পৰা গুৰি অহা যোৱা কৰি আছে, কিন্তু মানুহে তাৰ লগ নাপায়। নোপোৱাত মোক নাম্বাৰটো বিচাৰিছে, মই নাম্বাৰটো দিয়াই অপৰা। কৰ্মচাৰীজনে ৰাইজক ব্লক সমন্বয়কৰ ফোন নাম্বাৰ দিয়াক লৈ আপত্তি কৰিছিল ব্লক সমন্বয়কগৰাকীয়ে। ইয়াৰে পৰাই সূত্ৰপাত ঘটে বিবাদক। ইয়াৰ পাছতেই পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ পৰাত ঘটনাস্থলীত উপস্থিত হৈ ডবকা আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। ইফালে ঘটনা সন্দৰ্ভত দুয়োপক্ষই পৃথকে পৃথকে ডবকা থানাত ধৰিছে গোচৰ। ডবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ডবকাৰ সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি। দুই কৰ্মচাৰীৰ মাজত লাগিল প্ৰচণ্ড মাৰপিট। এজন কৰ্মচাৰীৰ ফোন নাম্বাৰ দিয়াকৈ সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। চতুৰ্থ বৰ্গৰ কৰ্মী আৰু ব্লক সমন্বয়কৰ মাজত লগা প্ৰচণ্ড মাৰপিটক লৈ কাৰ্যালয় চৌহদত বিৰাজ কৰিলে তীব্ৰ চাঞ্চল্য। ডবকাৰ পুৰাণ বজাৰস্থিত বিন্নাকান্তি সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ৰ ভিতৰত হোৱা মাৰপিট তথা সমগ্ৰ খেলা হেঁচাৰ দৃশ্য বন্দী কৰি ৰাখিলে মোবাইলৰ কেমেৰা। মই পাব্লিকক নাম্বাৰ দিয়াৰ কাৰণে সি মোৰ ওপৰত গৰম হৈ গৈছে। সি দায়িত্বত আছে বিকলাংগত, কিন্তু দায়িত্ব থকা অৱস্থাত মই নাম্বাৰ দিয়াৰ কাৰণে সি গৰম হৈ গৈছে। মাৰপিট মানে পুৰা মাৰপিট কৰিছে। এতিয়াতো আপোনালোকে দেখা পাইছে, আপোনালোকৰ সন্মুখত মোক মাৰপিট কৰিছে এনামুদ্দিন আৰু এই কিছুমান পাব্লিক, উদ্দণ্ড পাব্লিক, এনামুদ্দিন ফুৰ্চনৰ মানুহ হয় হয় আৰু বিকলাংগৰ কাম কৰে। এতিয়া বিকলাংগৰ মানুহ দুই তিনিদিনৰ পৰা গুৰি অহা যোৱা কৰি আছে, কিন্তু মানুহে তাৰ লগ নাপায়। নোপোৱাত মোক নাম্বাৰটো বিচাৰিছে, মই নাম্বাৰটো দিয়াই অপৰা। কৰ্মচাৰীজনে ৰাইজক ব্লক সমন্বয়কৰ ফোন নাম্বাৰ দিয়াক লৈ আপত্তি কৰিছিল ব্লক সমন্বয়কগৰাকীয়ে। ইয়াৰে পৰাই সূত্ৰপাত ঘটে বিবাদক। ইয়াৰ পাছতেই পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ পৰাত ঘটনাস্থলীত উপস্থিত হৈ ডবকা আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। ইফালে ঘটনা সন্দৰ্ভত দুয়োপক্ষই পৃথকে পৃথকে ডবকা থানাত ধৰিছে গোচৰ। ডবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।